অবশেষত মৃত্যুৰ ওচৰত হাৰ মানিলে হাতী পোৱালিটোৱে। যোৱা জুলাই মাহত ওদালগুৰিৰ বগাপানীৰ পৰা উদ্ধাৰ কৰি কাজিৰঙালৈ অনা এই হাতী পোৱালিটোৱে শেষ নিশ্বাস ত্যাগ কৰিলে। এটা বন্যহস্তীৰ জাকৰ লগত বগাপানীৰ এক দুৰ্গম অঞ্চলত বিচৰণ কৰি থকা অৱস্থাত এটা খাৱৈত পৰি গৈছিল প্ৰায় দুবছৰীয়া হাতী পোৱালিটো। খাৱৈত পৰি যোৱা পোৱালিটো উদ্ধাৰ কৰিবলৈ বহুতো ধৰণে চেষ্টা কৰি বিফল হৈছিল হাতীৰ জাকটোৱে। অৱশেষত হাতীৰ জাকটোৱে পোৱালিটোক তাতে এৰি থৈ আঁতৰি গৈছিল। পিছত স্থানীয় লোকৰ খবৰৰ ভিত্তিত বন বিভাগৰ সহযোগত আৰু কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চিকিৎসক আৰু কৰ্মচাৰীয়ে এই পোৱালিটো উদ্ধাৰ কৰি লৈ আহিছিল কাজিৰঙাৰ এই কেন্দ্ৰটোলৈ। কেন্দ্ৰটোত চিকিৎসা আৰু পৰিচৰ্যাৰ মাজত ক্ৰমাৎ সবল আৰু সুস্থ হৈ উঠিছিল পোৱালিটো। কিন্তু কিছুদিনৰ পিছতে পুনৰ অসুস্থ হৈ পৰে এই দুবছৰীয়া হাতী পোৱালিটো। দুৰ্ভাগ্যজনকভাৱে চিকিৎসক আৰু কৰ্মচাৰীৰ আপ্ৰাণ চেষ্টাৰ মাজত চিকিৎসাধীন অৱস্থাতে অৱশেষত মৃত্যুমুখত পৰে এই দুবছৰীয়া হাতী পোৱালিটো। কেন্দ্ৰটোৰ চিকিৎসক ডাক্তৰ শামসুল আলীৰ মতে মাৰাত্মক হাৰ্পেজ ৰোগত আক্ৰান্ত হৈছিল এই দুবছৰীয়া হাতী পোৱালিটো, যিটো ৰোগত আক্ৰান্ত হোৱা 90% হাতীৰেই মৃত্যু হয়। অৱশ্যে ইয়াৰ মাজতো ৰোগ প্ৰতিৰোধী ক্ষমতা সম্পন্ন হাতীক চিকিৎসাৰ দ্বাৰা সুস্থ কৰিব পৰা যায়। কিন্তু এই ৰোগত আক্ৰান্ত বনৰীয়া বা ঘৰচীয়া হাতীৰ মৃত্যুৰ সংখ্যা কম নহয়। ইয়াৰ বাবে বহু পৰীক্ষা নিৰীক্ষা চলাই থকা হৈছে যদিও বৰ্তমানলৈকে এই ৰোগৰ কোনো উন্নত চিকিৎসা উদ্ভাৱন হোৱা নাই। ওদালগুৰিৰ পৰা এটা হাতী পোৱালি আমাৰ তাত আহিছিলে। হাতী পোৱালিটো আমি যেনে হাতী পোৱালি আহে কোৱাৰেণ্টাইনত থৈ দিওঁ সিহঁতৰ হাতী পোৱালি, কাৰণ কোনো হাতী পোৱালি এনেই মাকৰ পৰা বিচ্ছিন্ন নহয় বা জাকৰ পৰা বিচ্ছিন্ন নহয়। যেতিয়া এনেকুৱা অৱস্থাত হাতী পোৱালি আহে উইথ ইঞ্জুৰিজ আৰু কিবা এটা বেমাৰ যদি আমি ছাছপেক্ট কৰোঁ আমি বেলেগ কৰি দিওঁ। আমি তাৰ ব্লাড 0 days পৰা চেক কৰি আছিলোঁ, ভাইৰেল লোড এটা ভাইৰাছ আছে, এলিফেণ্ট এণ্ডিঅ'ট্ৰপিক হাৰ্পেছ ভাইৰাছ। এই হাৰ্পেছ ভাইৰাছৰ লোডটো বাঢ়িলে তাত, তাৰ কাৰণে ভেকচিন এতিয়ালৈকে ওলোৱা নাই। আৰু পাৰ একিউট মানে একদম খন্তেকীয়া মানে ঘণ্টাৰ ভিতৰত, ডেৰ ঘণ্টাৰ ভিতৰত, দুঘণ্টাৰ ভিতৰত পাৰ একিউট বা 4-5 ঘণ্টাৰ ভিতৰতে যোনটো একিউট কেচেছ আছে, এনেকুৱা কেছতো এইটো কেছ হয়, ট'টেল ব্লিডিং হয় ভিতৰত গাৰ্ড চাৰ্টত। আৰু এইটো এটা ভাইৰেল ডিজিজ, সেইটো ভাইৰেল ডিজিজ লৈ আহিছিলোঁ লগতে। আৰু ইয়াতে যেতিয়া ৰখা হ'ল ট্ৰিটমেণ্টো চলি আছিলে, কিন্তু ইয়াৰ ট্ৰিটমেণ্টটো ইমান ফুল প্ৰুফ নহয়, ফেটেলিটি ৰেট 95%ৰ ওপৰত আছে, সেইটোৰ কাৰণে ঢুকাই থাকিলে। হাতীটো দুবছৰীয়া পোৱালি আছিলে। কিছু হাতী আমি পাইছোঁ, কিছু হাতী আমি বচাবও পাৰিছোঁ, কৈছোঁৱে যে 100ৰ ভিতৰত 95টাই মৰে, ফেটেলিটি ৰেট ইমান হাই। আৰু তাৰ মাজত আমি কিছু বচাবও পাৰিছোঁ হাতী পোৱালি, কিছু আছোঁ। আৰু আমি এইটো ইয়াতে নহয়, গোটেই ইণ্ডিয়াত নন্দনকানন জুতো হৈছিলে, এনেকুৱা গোটেই ইণ্ডিয়াত আমি দেখা পাইছোঁ। ইভেন কেতিয়াবা কেতিয়াবা আমি কাজিৰঙাটো পাওঁ, ৱাইল্ডতো পাওঁ কেতিয়াবা। তো যোনবিলাকৰ ইমিউনিটি ল' হৈ যায়, যোনবিলাক ষ্ট্ৰেছ এলিফেণ্ট আছে, সিহঁতক ফটকৈ এই বেমাৰটো ধৰি লয় আৰু মৰি যায়। আমি নজনাকৈ ৱাইল্ড এলিফেণ্ট এনেকৈ মৃত্যুমুখত পৰিব পাৰে? আমি ৱাইল্ড এলিফেণ্ট কিছু মোৰ মনত পৰে, এটা বাগৰিৰ আগত কৰিছিলোঁ এটা পোৱালি, সৰু সৰু পোৱালি আছিলে, সেইটো আমি পজিটিভ পাইছিলোঁ। আৰু এটা গোলাঘাটতো কৰিছিলোঁ আমি হাতী, 13 বছৰীয়া হাতী, সেইটো পাইছিলোঁ। ইভেন এটা কেপ্টিভ এলিফেণ্ট 13 বছৰীয়া মিহুমুখত মৰিছিলে, সেইটো হাৰ্পেজ পাইছিলোঁ। আৰু কিছুদিন আগত ৰংমন নামৰ এটা হাতী পোৱালিও মৰিছিলে, তাৰো পজিটিভ পাইছোঁ আমি হাৰ্পেজ। আমি নজনাকৈ বহুত হাতী এনেকৈ মৃত্যুমুখত পৰে, নজনাকৈ পৰে। আমি যিহেতু এতিয়া ধৰক এতিয়া ক'তবা হাতী মৰিলে PM কৰা হয়, PM কৰোঁতে যদি ভালকৈ চোৱা চিতি কৰা হয় তাৰ লিজনবিলাক একদম টিপিকেল লিজন, যেতিয়া হাৰ্পেজ হয় হাৰ্টত ব্লিডিং হ'ব, ইণ্টেষ্টাইনত ব্লিডিং হ'ব, চকু চাইনটিক হৈ যাব, জিভাত ব্লিষ্টাৰ হ'ব, জিভাত সৰু সৰু ফুৰা নিচিনা ওলাব, পাচন ফুৰা নিচিনা, এইবিলাক চাইন চিম্পটম আমি দেখাৰ লগে লগে আমি এটলিষ্ট টেষ্ট নকৰাকৈয়ে কনফাৰ্ম হ'লোঁ যে এইটো হাৰ্পেছৰ কেছ। আৰু তাৰপিছত আমি তাক লেবত পঠাবই লাগে 100%। লেবত পঠালে লেবৰ পৰা ৰিপৰ্ট আহে, কাৰণ PCR আজিকালি আছে এনিমেল ডিজিজ স্ক্ৰিনিঙৰ কাৰণেও, তাতে PCR কৰিলে গম পোৱা যায় যে এইটো হাৰ্পেছৰ নাই। ইয়াৰ প্ৰতিষেধক এতিয়ালৈকে ওলোৱা নাই, অহা আমি আশা কৰোঁ যে অহা 1-1.5 বছৰত ইয়াৰ প্ৰতিষেধক ওলাব। কেইটামান বাহিৰৰ অৰ্গেনাইজেশ্যনে, ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনবিলাকে ইয়াৰ পিছত কাম কৰি আছে, কাৰণ এইটো বিৰাট মাৰাত্মক বেমাৰ এটা হাতীৰ।
এইটো নহয় যে এইটো ভয় খাব লগা বস্তুও নহয়, কাৰণ হাতীৰ পপুলেশ্যন বহুত আছে ৱাইল্ডত। কিন্তু যোনবিলাকৰ ইমিউনিটি ল' হ'ব সিহঁতক এইটো লাগি যায়। পিয়ুষ দাস, লোকেল 18, কাজিৰঙা।